আধা ঘণ্টাত আহি আমার বাইদেউ বহি আছিলে নাই, এই বাইদেউ বহি থাকিবা, বাইদেউ উঠাই লৈ পঠিয়াই দিলে। পঠিয়াই দি বাইদেউ আকৌ বাইদেউ ভাল বুলি মাতিছে, তেওঁলোকে সুধিছে কি হ'ল মানে আগৰ চিনাকি হিচাপে। তেওঁ আকৌ কৈছে বোলে বস্তু দাম ইমান বাঢ়িছে, গেছৰ দাম বাঢ়িছে। এতিয়া গেছৰ দাম বাঢ়িছে এখন বিজেপি চৰকাৰে বঢ়াইছে, বিজেপি চব মোদীক ধৰকগে বা মুখ্যমন্ত্ৰী ধৰকগে। এই সাধাৰণ আমি এতিয়া ভোট দিবলৈ অহা মানুহটো কৈ লাভ আছে নি? কি হৈছিল কি হ'ল, বেছি দম নিদিবি ছোৱালী, এনেকে কৈছে, বেছি কথা নকবি ছোৱালী, হাত তুলি দিছে মানে। মহিলাৰ ওপৰত বিশেষকৈ মানে বহুত বেয়া মন্তব্য দিছে, মহিলাক আমাক মাৰিবলৈ অহা নিচিনা তেখেতে হেৰি কৰিছে। আৰু আজি আমি ইমান ধুনীয়াকৈ নিকা পদ্ধতিৰে নিৰ্বাচন হৈ আছে, তেখেতে আহিলে মহিলাক ওপৰজোপৰে অভদ্ৰ ব্যৱহাৰ কৰিছে আৰু মাৰিবলৈ খেদি অহা নিচিনা ব্যৱহাৰ কৰিছে। আমাৰতো দাদা এজনকতো তেখেতে মাৰিবলৈ আহিছে আৰু মহিলাসকলকো তেনেকুৱা কৰিছে। এইটো দেখি মানে তেখেতকলে পুতৰহে জন্মিছে, তেখেতে ইমানে ভয়ত ভুগিছে মানে, তেনেকুৱা কোনো কথা নাছিলে। এই মহিলাক আহিলে ইমান বেয়া ব্যৱহাৰ কৰিছে, মাৰপিট কৰিবলৈ খেদি আহিছে এজন এক্স MLA, এনেকুৱা ব্যৱহাৰ আমি মানে দেখিবলৈ পাই খুব দুখিত হৈছো। আমাৰ যেতিয়া কাৰ্যকৰ্তাসকলে ইয়াতে আছিলে আৰু তেওঁলোকৰ কাৰ্যকৰ্তা সমান্তৰালভাৱে কিন্তু গেটৰ সন্মুখতে আছিল, তেনেকুৱা তেওঁ চিকিউৰিটিসকলক মাতিছে যে বিজেপি কাৰ্যকৰ্তাসকলক ইয়াৰ পৰা আঁতৰাই দিয়ক। তেতিয়া মই ক'লো যে চিকিউৰিটিসকলক ক'লো, তেওঁক কোৱা নাই, কিন্তু চিকিউৰিটিক ক'লো যে তেওঁলোককো সমান্তৰালভাৱে আঁতৰাই দিয়ক। আইন সকলোৰে কাৰণে সমান, ইলেকশ্যন আয়োগৰ যিটো নীতি নিয়ম আছে সকলোৰে কাৰণে সমান, গতিকে তেওঁলোককো আঁতৰাওক, আমাৰখিনিও আঁতৰাইছে, তেওঁলোককো আঁতৰাওক। সেই কথাটো কওঁতে তেওঁ মোক মানে মাৰিবৰ কাৰণে উদ্যত হৈ আহিছে, কিন্তু তেওঁ এজন তেওঁ নিজে পাহৰি গৈছে হয়তো, তেওঁ এক্স MLA আছিলে, এজন শ্ৰদ্ধাৰ ব্যক্তি আছিলে লখিমপুৰ। কিন্তু আজি তাৰিখত তেওঁ প্ৰমাণ কৰি দেখুৱালে যে আচলতে তেওঁলোকে পৰাজয়ৰ সংকাত ভুগিছে, তেওঁ নিজৰ ৱাৰ্ডটোতে নিজে পৰাজয়ৰ সংকাত ভুগিছে আৰু সেইকাৰণে আজি তেওঁ এনেকুৱা এটা ব্যৱহাৰ কৰিছে আৰু মহিলাসকলৰ ওপৰতো তেওঁ আঙুলি টুৱাই টুৱাই কথা কৈছে, বেয়া মন্তব্য কৰিছে। গতিকে আমি আচলতে এই দিশত উচিত ব্যৱস্থা বিচাৰোঁ।